আজিৰ এই ভিডিঅ'টোৰ বাবে মাৰ্জিনেল কষ্টিঙৰ এটা নিউমাৰিকেল প্ৰব্লেম লৈছো মেনেজমেণ্ট একাউণ্টিঙৰ কুৱেশ্যন পেপাৰৰ পৰা। কুৱেশ্যনত কৈছে এ কোম্পানী হেজ এনুৱেল ফিক্সড কষ্ট অফ ₹1,40,000। আমাক এটা কোম্পানীৰ ফিক্সড কষ্টৰ এমাউণ্ট দিয়া আছে। ইন 2017 চেলছ এমাউণ্টেড টু ₹6 lakhs as compared to ₹4,50,000 in 2016. মানে কোম্পানীটোৰ 2016ত চেলৰ এমাউণ্ট আছিল 4,50,000 আৰু 2017ত মানে নেক্সট ইয়াৰত চেলৰ এমাউণ্ট হ'ল ₹6 lakhs. The profit in 2017 was ₹42,000 higher than in 2016. 2016 আৰু 2017ৰ প্ৰফিটৰ এমাউণ্টছ আমাক দিয়া নাই। আমাক জাষ্ট এইটো কৈছে যে 2016ত যিমান প্ৰফিট হৈছিল 2017ত তাতকৈ ₹42,000 প্ৰফিট বেছি হৈছে। ডেট মিনছ আমাক ইনক্ৰিজ ইন প্ৰফিট বা চেঞ্জ ইন প্ৰফিটৰ এমাউণ্টটো দিয়া আছে। এতিয়া কৈছে ফাইণ্ড দ্য ব্ৰেক ইভেন চেলছ অফ দ্য কোম্পানী। মানে আমি কোম্পানীটোৰ ব্ৰেক ইভেন পইণ্টত চেলৰ এমাউণ্ট কিমান হ'ব উলিয়াব লাগে। আৰু নাম্বাৰ 2ত কৈছে if there is reduction in selling price in 2018 by 10%, মানে 2018ত selling price যদি 10% কমে আৰু the company desires to earn the same amount of profit as in 2017, what would be the required sales volume? মানে কোম্পানীটো যোনটো বস্তু বনায় সেই বস্তুটোৰ selling price 2018ত 10% কমিব আৰু যদি কোম্পানীটোই 2017ত যিমান প্ৰফিট আৰ্ন কৰিছিল 18তো যদি সিমান প্ৰফিট আৰ্ন কৰিব লাগে তেনেহ'লে চেলৰ এমাউণ্ট কিমান হ'ব আমাক উলিয়াব দিছে। চ' ইনফৰমেশ্যনখিনি তৎক্ষণাত লিখি লৈছোঁ। আমাক এমাউণ্ট দিয়া আছে ফিক্সড কষ্ট। ফিক্সড কষ্ট দিয়া আছে ₹1,40,000। দেন চেলছৰ এমাউণ্ট দিয়া আছে 2016ত হৈছিল ₹4,50,000 আৰু 2017ত ₹6 lakhs। আকৌ প্ৰফিটৰ কি ইনফৰমেশ্যন দিয়া আছে 2016 আৰু 17ৰ প্ৰফিটৰ এমাউণ্টছ আমাক দিয়া নাই। জাষ্ট কৈছে যে 2016ৰ তুলনাত 17ৰ প্ৰফিট 42,000 বেছি হৈছে। ডেট মিনছ আমাৰ হাতত এই দুটা এমাউণ্টছ নাই, কিন্তু 42,000 প্ৰফিট যে ইনক্ৰিজ হৈছে সেই ইনফৰমেশ্যনটো দিয়া আছে। এতিয়া চোৱা ফাৰ্ষ্ট আমি কি উলিয়াব লাগিব। আমাক উলিয়াব কৈছে ব্ৰেক ইভেন চেলছ। চ' নাম্বাৰ 1 ব্ৰেক ইভেন পইণ্ট ইন চেলছ ভলিউম বা ইন চেলছ এমাউণ্ট। ইয়াৰ ফৰ্মুলাটো কি যে ফিক্সড কষ্ট ডিভাইডেড বাই PV ৰেচিঅ'। ইয়াতে ফিক্সড কষ্টৰ এমাউণ্ট আমাক দিয়া আছে কিমান যে ₹1,40,000, কিন্তু PV ৰেচিঅ' আমি উলিয়াই ল'ব লাগিব। মনত ৰাখিবা মাৰ্জিনেল কষ্টিঙৰ প্ৰায় 99% প্ৰব্লেমতে আমি PV ৰেচিঅ' উলিয়াবই লাগিব। PV ৰেচিঅ' বা প্ৰফিট ভলিউম ৰেচিঅ' মানে কি যে কণ্ট্ৰিবিউশ্যন ৰেচিঅ'। ডেট মিনছ চেলছত কিমান পাৰ্চেণ্ট কণ্ট্ৰিবিউশ্যন সোমাই থাকে। চ' PV ৰেচিঅ'ৰ ফৰ্মুলাটো কি যে কণ্ট্ৰিবিউশ্যন ডিভাইডেড বাই চেলছ ইনটু 100। আকৌ কণ্ট্ৰিবিউশ্যন মানে কি যে চেলছ মাইনাছ ভেৰিয়েবল কষ্ট। এতিয়া চোৱা PV ৰেচিঅ' ডিটাৰমাইন কৰিবৰ বাবে কণ্ট্ৰিবিউশ্যনৰ এমাউণ্ট লাগিব আৰু কণ্ট্ৰিবিউশ্যনৰ ভেলু উলিয়াবৰ বাবে ভেৰিয়েবল কষ্টৰ এমাউণ্ট লাগিব, কিন্তু আমাক কুৱেশ্যনত কত ভেৰিয়েবল কষ্টৰ একোৱে কথা কোৱা নাই। চ' আমি PV ৰেচিঅ'টো কেনেদৰে উলিয়াম। চ' এইটো প্ৰব্লেমত আমি PV ৰেচিঅ'ৰ বেলেগ এটা ফৰ্মুলা ইউজ কৰিম। সেই ফৰ্মুলাটো হৈছে যে চেঞ্জ ইন প্ৰফিট ডিভাইডেড বাই চেঞ্জ ইন চেলছ ইনটু 100। আমাক চেঞ্জ ইন প্ৰফিট ডাইৰেক্টলি দিয়াই আছে কিমান যে 42,000 ডিভাইডেড বাই চেলৰ এমাউণ্ট কিমান চেঞ্জ হৈছে চোৱা 4,50,000 পৰা 6 লাখ হৈছে, মানে 1,50,000 বাঢ়িছে। চ' ইয়াতে হ'ব 1,50,000। তোমালোকে ইয়াতে দেখাই দিব লাগিব যে 6 lakhs মাইনাছ 4,50,000।
3 5 বার 3 140 140 divided by 5 28%. So আমি PV ratio পালো 28%. That means 100 rupees যদি sale হয় তাতে 28 rupees contribution থাকিব আৰু বাকি 72 rupees কি হয় যে variable cost. এতিয়া break even pointer formulaটো use কৰি break even salesৰ amountটো উলিয়াব লাগিব. Fixed cost divided by PV ratio. Therefore, BEP is equal to fixed cost দিয়া আছে 1,40,000 divided by PV ratio 28%. 1,40,000 into 100 by 28. 28 into 5 কিমান হ'ব 140. So 5 আৰু কেইটা 0 হ'ল 3টা 4টা 5টা. So break even sale amount পালো আমি 5 লাখ টকা. ইয়াৰ মিনিংটো কি যে ফাৰ্মৰ যদি সেল 5 লাখ টকা হয় তেতিয়া তাৰ প্ৰফিটো নহয় লসও নহয়. এতিয়া আমি নাম্বাৰ 2 ৰ সলিউশনটো কৰিব লাগিব. If there is reduction in selling price in 2018 by 10%, মানে 2018 ত 10% selling price কমিব আৰু কোম্পানীটোই ডিজায়াৰ কৰিছে যে 2017 ত যিমান প্ৰফিট আছিল 18 তো হিমান প্ৰফিট আৰ্ন কৰিব. সো তাৰ বাবে সেলৰ এমাউন্ট কিমান হ'ব লাগিব হেতু আমি উলিয়াব লাগে. কিন্তু এই ৰিকোয়াৰ্ড সেলছৰ এমাউন্টটো উলিওৱাৰ আগতে আমি জানিব লাগিব যে 2017 ত প্ৰফিট কিমান হৈছিল. সো ইয়াত লিখিব লাগিব প্ৰফিট ইন 2017. প্ৰফিটৰ ফৰ্মুলা কি যে সেলস মাইনাস টোটাল কস্ট. আকৌ টোটাল কস্ট মানে কি টোটাল কস্ট মানে হৈছে ভেৰিয়েবল কস্ট প্লাস ফিক্সড কস্ট. এতিয়া যদি ব্ৰেকেটটো গুছাই দিয়া তেতিয়া এই ফিক্সড কস্টৰ লগত কি হ'ব মাইনাস সিম্বল হ'ব. দ্যাট ইজ সেলস মাইনাস ভেৰিয়েবল কস্ট মাইনাস ফিক্সড কস্ট ইজ ইকুয়াল টু প্রফিট. আকৌ সেলস মাইনাস ভেৰিয়েবল কস্ট এইখিনিৰ মিনিং কি এইখিনিৰ ভ্যালুটোক কি বুলি কয় যে কন্ট্ৰিবিউশন. সো প্রফিটৰ আল্টিমেট ফৰ্মুলাটো কি যে কন্ট্ৰিবিউশন মাইনাস ফিক্সড কস্ট. সো আমি ইয়াতে এনেদৰে লিখি দিম যে কন্ট্ৰিবিউশন মাইনাস ফিক্সড কস্ট. আমি 2017 ৰ প্ৰফিট উলিয়াই আছো. সো 2017 ত কন্ট্ৰিবিউশন কিমান আছিল কেনেদৰে উলিয়াম যে 2017 ৰ সেলস ইনটু পিভি ৰেশিও. পিভি ৰেশিও কিমান আছিল যে 28% মাইনাস ফিক্সড কস্ট কিমান দিয়া আছে আমাক 1,40,000. ইয়াতে কন্ট্ৰিবিউশনৰ এমাউন্টটো হ'ব 1,68,000. কিমান হ'ব 28,000 rupees. So 2017 ৰ প্ৰফিট পালো rupees 28,000. So question তোৰ মতে 2018 তো আমাক ইমানেই প্ৰফিট লাগিব. কিন্তু কোৱেশ্চনত কৈ দিছে যে 2018 ত সেলিং প্ৰাইস 10% কমি যাব. আৰু যদি সেলিং প্ৰাইস কমে তেনেহলে কন্ট্ৰিবিউশনৰ এমাউন্টটো চেঞ্জ হ'ব. আৰু লাষ্টত কন্ট্ৰিবিউশন আৰু সেলিং প্ৰাইস দুয়োটাই চেঞ্জ হৈ যোৱা বাবে পিভি ৰেশিও চেঞ্জ হৈ যাব. সো আমি ক্যালকুলেশন খিনি এনেদৰে কৰিম যে let the selling price in 2017 was rupees 100. Therefore, according to the question, selling price in 2018 will be 100 minus 10% of 100. That is equal to rupees 90. So, contribution etu new contribution hobo. New contribution is equal to new selling price per unit minus variable cost per unit. Etu new contribution per unit hobo. আমি new selling price per unit কিমান পালো যে rupees 90 minus variable cost per unit কিমান আছিল 72 আছিল নেকি. variable cost per unit rupees 72 আছিল. কাৰণ আগৰ PV ratio কিমান আছিল 28%. That means
100 টকাত 28 rupees contribution আছিল that means বাকি 72% or rupees 72 ই হৈছে variable cost per unit so 90 minus 72 কিমান পালো যে rupees 18 therefore new contribution rupees 18 so new PV ratio is equal to new contribution divided by new selling price into 100 new contribution palu 18 আৰু new SP 90 20% so new PV ratio palu 20% এইটো কিয় ক্যালকুলেট কৰিলো অলপ পিছত গম পাবা এতিয়া আমি desired sales or ফৰ্মুলাটো কি আছিল মনত পেলাব লাগিব ফৰ্মুলাটো আছিল যে desired sales is equal to fixed cost plus profit divided by PV ratio এই ফৰ্মুলাটোত আমাক PV ratio লাগিব সেইভাবে অলপ আগতে আমি PV ratio টো ডিটাৰমাইন কৰি লৈছো কিন্তু আমি 2018 ৰ desired sales ৰ amount টো উলিয়াই আছো সো ইয়াতে লিখি দিব লাগিব যে desired sales in 2018 বা ইয়াতে new বুলিও লিখি দিব পাৰা আৰু ইয়াতে new PV ratio হ'ব fixed cost আমাক দিয়া আছে 1,40,000 plus profit আমাক কিমান লাগিব যে 2017 ত যিমান profit আছিল 2017 ত কিমান profit আছিল আমাৰ 28,000 হৈছিল সো ইয়াতে লিখিব লাগিব profitৰ ঠাইত 28,000 divided by new PV ratio 20% ইয়াতে হ'ব 1,68,000 into এই 20% ক উল্টাই দিয়া কিমান হ'ব যে 100 by 20 1,68,000 into 5 1 lakh into 5 5 lakhs 60,000 into 5 3 lakhs 8,000 into 5 40,000 so 8,40,000 so 2018 ত যদি আমাৰ sales rupees 8,40,000 হয় তেতিয়া আমি profit 2017 ত যিমান earn কৰিছিলো সিমানে earn কৰিম so আমাৰ এই ফাইনেল আনসাৰটো কাৰেক্ট হৈছে নে আমি কেনেদৰে চেক কৰিম যে profit is equal to sales minus variable cost minus fixed cost এইখিনি মানে কি যে contribution minus fixed cost 2018 ত contribution কিমান হ'ব 8,40,000 sales contribution ratio বা PV ratio কিমান 2018 ত যে 20% minus fixed cost 1,40,000 8 2 16 1,60,000 4 2 8 8,000 তো এইখিনি হ'ব 1,68,000 minus 1,40,000 28,000 এবাউট সো আমাৰ এই আনসাৰটো কাৰেক্ট হৈছে মাৰ্জিনাল কষ্টিংৰ আৰু কিছুমান ভিডিঅ'জৰ লিংকস ডেসক্ৰিপশন বক্সত দিয়া আছে তাৰ পৰা আৰু ভিডিঅ'জ চাব পাৰা বা এইকেইটা ভিডিঅ'জত ক্লিক কৰিও চাব পাৰা আজিৰ বাবে ইমানে থ্যাংক ইউ